नमस्कार मैं ऋतुपरियल सकुके खबर निश्चय तुम लोग भल सो आज मैं रंगियात थका रंगिया कलेज और कलेज और ये पिछफाले मोर कलेज देखा सो ये भिडिओर जरिए इते कि डिपार्टमेंट आए और काट अफ कि हम काट अफ कि हम सीट केपासिटी कि गोटेबाक गम पा मात्र भिडिओ स्किप नकर शेष लैक चाह मैं इफाले गाड़ी आने मजते आधाते पिछफाल खुरी फल गई और आज सान्डे कि सान्डे जो इते एग्जाम सो कलेज लोकेशन तो यार मैं कह दूँ जो तुम लोग नलबारी सैडर पर रोड क्रस कर पे इते इ रिक्सा खुदे कलेज जा नेक्स्ट तुम लोग हाजो सैडर पर इफाले नाम पारा सो अकान मैं सोमा लगे बार मैं देखा नाथको और ये आहिर कलेज भिउ तो यू मैं बहुत धुनिया लगी मोर तो भाविल भिडिओत देखा जाऊक मैं इंटर एस्टाब्लिश डेट तो कह दूँ ये कलेज एस्टाब्लिश हो 1963 सो भर सोमें पम राइट साइडे गार्ड दादा रूम तो और इते जो तुम लोगों क्या डाउट थके प्रिंसिपल सर रूम तो कौनफाले ऑडिटोरियम तो कौनफाले इते गाड़ी पार्क कर पारा ने ना एने क्वेश्चन तुम लोग सके इते सारा सो अलमान सोमाय पे लेफ्ट साइडे इते इफाले ऑडिटोरियम तो एक्सट्रा ऑडिटोरियम एरिया तो और ये राइट साइडे ये आज डांगर से नोटिस बोर्ड जीतु एग्जाम टाइम तारे क्या कभी सीट प्लेन बेलेग क्या कभी लगवा आए यह मैं इमान जूम करें देखा नाथकिलो कारण तुम लोग बेसि बोर हो जा चाहिए सो मैं केम्पास एकदम भर पालों और प्रथम अवस्था मोर अल भय भय टाइप लगी क्या कब क्या कब कि एकू नल इतने बहुत भल है मानुबी मैं एक मानने कि भिडिओ नक टाइप एक इश्यू करा ना और यह वाल चुआस तुम लोग इन धुनिया करबी आक न जो आसे बहुत बेसि धुनिया बहुते धुनिया सो मैं इन धुनिया केम्पास तुम लोग तो देखामे इते मानने कि एच एस आरम्भ कर पी जी लैक तुम लोग कि सबजेक्ट पबा गोटेखिन सो डिपार्टमेंट प्रथम स्ट्रीम कथा इते तुम लोग आर्ट साइंस कमार्स यूटा स्ट्रीमते पढ़ पारा और इते किसान एक्सट्रा करकेशनल कोर्सो आसो कम सीखी बार मैं भिडिओ पिछर फाले कह प्रथम मैं हायर सेकेंडरी पर स्टार्ट करूँ और हायर सेकेंडरी इते आर्ट साइंस कमार्स यूटा स्ट्रीमे आसे जो मैं आर्टसर कथा कौ तेहले इते मेन्स मेन जिकेटा सब्जेक्ट थके गोटेक आसे इकोनॉमिक्स पॉलिटिकल साइंस लॉजिक एंड फिलोसफी हिस्ट्री मेथ्स एडुकेशन ज्योग्राफी संस्कृत माने मेन जिकेटा सब्जेक्ट साधारण देखा जाए गोटेक सब्जेक्ट इते हायर सेकेंडरी तुम लोग आर्टस पढ़ पारा ठीक एक तुम लोग इतने साइंस पढ़ीम भाषा तेहले साइन्सो आम गोटेक मेन सब्जेक्ट एवेलेबल आसेकटा तुम लोग बायोलॉजी फिजिक्स केमेस्ट्री मेथ ज्योग्राफी स्टेटिस्टिक्स गोटेक सब्जेक्ट इते पढ़ पारा और कम्पिटार साइंस एंड एप्लिकेशनो आए नेक्स्ट आम कमार्स कथा कमार्स तो एक तुम लोग हायर सेकेंडेरी मेन जिकेटा सब्जेक्ट थके गोटेक इते आसे इतना यू जि कोर्स कथा इते यू जित बीएससी बीकॉम यूटा स्ट्रीमे आसे और प्रथम मैं बीएर पर आरम्भ करूँ बीएड इते टोटल सीट आस तुम लोग छटा जो मैं तुम लोग सब्जेक्ट कि कौ तेहले सब्जेक्ट इते इंग्लिश एसामीस इकोनॉमिक्स पॉलिटिकल साइंस लॉजिक एंड फिलोसफी हिस्ट्री मेथ्स एडुकेशन ज्योग्राफी संस्कृत आरबिक एडवांस एसामीस एडवांस बोरो कम्प्यूटर साइंस एंड एप्लिकेशन ये एक सब्जेक्टर तुम लोग ऊपर तुम लोग मेजर लाने इते सुविधा पबा और बाकी थकिल इतना आम काटअफर कथा जो मैं कौ एक बस क्या कह दुहजार बस क्या कैसो इते तुम लोग लास्ट मैं बस काटअफ इंग्लिश गई सिक्सटिर पर सिक्सटी फाइवर भर एक्सुअली मैं कथ तो एने मेजर लब्जेक्ट है कि सीट पबा तुम लोग कौनबा तो सब्जेक्ट हूँ फोर्टी फाइवर पर फोर्टिर भर तो फोर्टी नह एक्सुअलि फोर्टी फाइव फिफ्टिर भर तो इते सीट पाई जा एक बारे तुम लोग कम काटअफ जो एक्सपेक्ट करा तेहले फोर्टी फाइव फोर्टी फोर सीखिन लैक नाम पारे
সো এটো মই বেলেগ কলেজৰ তুলনাত ডিফাৰেন্ট এটা পাইছো যে ইয়াতে প্ৰতিদিনে এটা শব্দ লিখে আজিৰ শব্দ এনচিলেৰি তলতীয়া বা অধীন আৰু বড়োতো লিখা আছিল যিটো মই পঢ়িব নাজানো মানে বুজি নাপাওঁ সেইকাৰণে পঢ়ি নিদিলোঁ আৰু এইটো আমাৰ কাৰণে ভাল হয় আমি যদি এনেকৈ প্ৰতিদিনে এটা এটা নতুন নতুন শব্দ জানিব পাৰোঁ বহুত আমাৰ নিজৰ কাৰণেও ভাল হয় আৰু লগতে হয়তো আমি ইখন কলেজৰ পৰা এইটো এটা শিকিব লগা মেছেজ যে আমিও এনেকৈ নিজে নিজৰ কলেজখনত নতুন নতুন কৰি প্ৰতিদিনে এটা এটা শব্দ লিখাৰ কাৰণে চেষ্টা এটা কৰিব পাৰোঁ আকৌ তোমালোকৰ মাজৰ পৰা ইয়াতে যদি কোনোবাই বি এছ চি কৰিম বুলি ভাবি আছা তেনেহ'লে বি এছ চিৰ কাৰণে ইয়াতে তোমালোকে মেজৰৰ ছাবজেক্ট পাবা ফিজিক্স কেমেষ্ট্ৰি মেথছ বটানী জুলজি জিঅ'গ্ৰাফী কম্পিউটাৰ ছায়েন্স এপ্লিকেশ্যন আৰু ষ্টেটিষ্টিক্স এতিয়া আহিল আমাৰ কাট অফৰ কথা আৰু কাট অফৰ কাৰণে যদি ইয়াতে বি এছ চি কৰিম বুলি ভাবি আছা মেজৰলৈতো বেলেগ বেলেগ হ'বই তথাপিও তোমালোকে মিনিমাম 60+ এটা এক্সপেক্ট কৰিব পাৰা ইয়াতে পঢ়িবৰ কাৰণে চ' ইউ জি কৰ্চটোৰ একেবাৰে শেষৰ কৰ্চটোৰ কথা এতিয়া ক'ব গৈ আছোঁ মানে বিকমৰ কথা ক'ব যাওঁ আৰু বিকমত তোমালোকে যিসকলে হাই ছেকেণ্ডেৰীত এতিয়া পঢ়ি আছা তেওঁলোকে হয়তো জানাই যে তোমাৰ আৰ্টছ আৰু ছায়েন্সৰ নিচিনা নহয় মেজৰৰ ক্ষেত্ৰত আমাৰ আৰ্টছ আৰু ছায়েন্সত কি হয় 6 semesterলৈকে আমি এটা ছাবজেক্টে পঢ়িব লাগে কিন্তু ইয়াতে নহয় প্ৰতিটো ছেমিষ্টাৰত বেলেগ বেলেগ হৈ যায় আৰু ইয়াতে তোমালোকে ছাবজেক্ট পাবা বিজনেছ ষ্টাডিজ ইকনমিক্স কমাৰ্চিয়েল মেথমেটিক্স এণ্ড ষ্টেটিষ্টিক্স কম্পিউটাৰ ছায়েন্স এণ্ড এপ্লিকেশ্যন আৰু আছে একাউণ্টেঞ্চি বেংকিং ইণ্টাৰপ্ৰিনৰশ্বিপ ডেভেলপমেণ্ট আই থিংক মই লাষ্টৰ ৱৰ্ডটো শুদ্ধ কৰি কৈছোঁ কাৰণ কিয় সদায় মোৰ ইয়াতে কমাৰ্চৰ ছাবজেক্টত প্ৰনাউঞ্চিয়েশ্যনটো ভুল হৈ যায় আৰু এইফালে আছে অডিটৰিয়ামটো মই প্ৰথমতে কৈছিলোঁ পিছৰ ফালে যাম বুলি কেনে অডিটৰিয়ামৰ ফালে আৰু এইটো ভাইটিটো দৌৰি আছে যিয়ে নহওক ইয়াতে তোমালোকে মাষ্টাৰ ডিগ্ৰী কৰাৰ কাৰণেও সুবিধা পাবা আৰু মাষ্টাৰ ডিগ্ৰীত ইয়াতে গোটেইবিলাক ছাবজেক্ট নাই মাষ্টাৰ ডিগ্ৰীত আমাৰ আৰ্টছৰ ছাবজেক্ট কেইটাই আছে তিনিটাই আছে ছাবজেক্ট আৰু সেইকেইটা হৈছে ইকনমিক্স আৰবী আৰু বড়ো আৰু ইকনমিক্সত তোমালোকৰ ট'টেল ছিট কেপাচিটি আছে 20টা আৰবীত আছে 30টা আৰু বড়োত আছে 35টা নেক্সট আহিল আমাৰ যিখিনি ইয়াতে এক্সট্ৰা কোৰ্চ আছে সেইখিনিৰ কথা সেইখিনি তোমালোকে ইয়াতে বি চি এ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত কৰাৰ কাৰণে সুবিধা পাবা ঠিক একেদৰে তোমালোকে বেচেলৰ অফ ফিজিকেল এডুকেশ্যন এণ্ড স্পৰ্টছ সেই কোৰ্চটো কৰাৰ কাৰণেও সুবিধা পাবা আৰু আছে বেচেলৰ অফ বিজনেছ এডমিনিষ্ট্ৰেশ্যন মানে বি বি এ কৰিব পাৰিবা নেক্সট আছে পি জি ডি চি এ একেলগে মই ইয়াৰে যিহেতু বাকী কোৰ্চখিনিত আমাৰ বাকী বেলেগ কলেজৰ তুলনাত ছেম হৈ যায় সেইকাৰণে ফিজৰ কথা কোৱা নাই কিন্তু এই কোৰ্চৰ ফিজটো অলপমান বেলেগ হৈ যায় তো সেইকাৰণে মই একেলগে খৰচটোৰ কথা কৈ দিছোঁ ইয়াতে যদি তোমালোকে বি চি এ কৰা তেনেহ'লে পাৰ ছেমিষ্টাৰ খৰচ পৰিব 10,000 টকা ঠিক একেদৰে তোমালোকে যদি পি জি ডি চি এ কৰা তেনেহ'লে ইয়াতে খৰচ পৰিব পাৰ ছেমিষ্টাৰ 8,000 টকা আৰু কেইটামান এক্সট্ৰা কোৰ্চ আছে যিটো মই ক'ব পাহৰি গৈছিলোঁ এতিয়া কৈ দিওঁ সেইকেইটা হৈছে হোটেল মেনেজমেণ্ট এণ্ড কেটাৰিং টেকন'লজি ৰিটেইল মেনেজমেণ্ট এণ্ড ইনফৰ্মেশ্যন টেকন'লজি মেডিকেল লেবৰেটৰী টেকনিচিয়ান আৰু ট্ৰেভেল এণ্ড টুৰিজিম মেনেজমেণ্ট এতিয়া আহিল আমাৰ খৰচটোৰ কথা ইয়াতে যদি তোমালোকে হোটেল মেনেজমেণ্ট এণ্ড কেটাৰিং টেকন'লজি ৰিটেইল মেনেজমেণ্ট এণ্ড ইনফৰ্মেশ্যন টেকন'লজি আৰু ট্ৰেভেল এণ্ড টুৰিজিম মেনেজমেণ্টৰ কোৰ্চ কৰা তেনেহ'লে তিনিওটাতে ছেম খৰচ পৰে পাৰ ছেমিষ্টাৰ 6,000 কৰি আকৌ যদি তোমালোকে মেডিকেল লেবৰেটৰী টেকনিচিয়ানৰ খৰচ কোৰ্চ কৰা তেনেহ'লে ইয়াতে খৰচ পৰিব 15,000 এতিয়া আহিল আমাৰ হোষ্টেলৰ কথা ইয়াতে এখন গাৰ্লছ হোষ্টেল আছে আৰু ছিট কেপাচিটিৰ যদি মই কথা কওঁ তেনেহ'লে ইয়াতে ছিট আছে 45টা আৰু খৰচ পৰে 15,000 বাকী থাকিল বয়েজ হোষ্টেলৰ কথা যিটো মই ইমান এটা গম নাপালোঁ আছেনে নাই তোমালোকৰ মাজৰ পৰা কোনোবাই যদি জানা তেনেহ'লে মোক কমেণ্ট বক্সত জনাবা মই কমেণ্টটো পিন কৰি দিম আৰু এতিয়া মই একেবাৰে শেষত ক'ব যাই আছোঁ মোৰ কেম্পাছটো ঘূৰি কেনেকুৱা লাগিল আৰু মোক যদি কোনোবাই সোধে ন কোন কলেজত এডমিশ্যন লগাবলৈ মই নিশ্চয় ৰঙীয়া কলেজৰ নামটো ল'ম কাৰণ কিয় এই কলেজখন ন ঘূৰি কেনে মোৰ বহুত বেছিয়ে ধুনীয়া লাগিছে যেনেকুৱা মানে মই আগতে বিস্ময় পঢ়োঁতে বিস্ময়ৰ পাঠত মানে ষ্টৰিবিলাক পঢ়িছিলোঁ ন মানে কল্পনাৰ এখন কলেজ বুলি ক'লে আমাৰ মোৰ মনত মানে যেনেকুৱা কল্পনাৰ ছবি এখন ঠাহি উঠে ন একদম দেখাত তেনেকুৱা হয় কেম্পাছটো যে বহুত বেছিয়ে ধুনীয়া আছিল মানে সঁচাকৈ বহুত বহুত বেছি ধুনীয়া লাগিছে মোৰ ইয়াতে গৈ কেনে চ' আজিৰ ভিডিঅ'টো ইমানখিনি আছিল যদি আপোনালোকৰ ভিডিঅ'টো চাই কেনে ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো যদি আপুনি শেষলৈ চাইছে তেনেহ'লে থেংক ইউ